নমস্কাৰ টিএনএল নিউজৰ প্ৰত্যেকগৰাকী দৰ্শকক স্বাগতম জনাই এই মুহূৰ্তত লৈ আহিছো আন এটি গুৰুত্বপূৰ্ণ খবৰ। আজি অসম বিধানসভাৰ শীতকালীন অধিৱেশনৰ তৃতীয়টো দিন আৰু আজিৰ দিনটোতে প্ৰশ্নোত্তৰ কিতানেৰে আৰম্ভ হৈছে সদনৰ কাম কাজ। সেই সন্দৰ্ভত সবিশেষ জনাইছো টিএনএল নিউজৰ প্ৰত্যেকগৰাকী দৰ্শকক। বিধানসভাৰ শীতকালীন অধিৱেশনৰ আজি তৃতীয়টো দিন আৰু প্ৰশ্নোত্তৰ শিতানেৰে আৰম্ভ হৈছে আজিৰ সদনৰ কাম কাজ। ৰাজ্যৰ কৃষি ক্ষেত্ৰ, মৎস্য উৎপাদনকে ধৰি বহুকেইটা গুৰুত্বপূৰ্ণ বিষয়ৰ ওপৰত আলোচনা হয় সদনত। ৰাজ্যত মৎস্য উৎপাদনৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰি থলুৱা প্ৰজাতিৰ মাছ সংৰক্ষণৰ প্ৰক্ৰিয়া আৰম্ভ কৰা হ'ব বুলিও কয় মন্ত্ৰী পৰিমল শুক্লবৈদ্যই। ইয়াৰ বাবে প্ৰথম পৰ্যায়ত ১৬ কোটি টকা ব্যয় কৰা হ'ব বুলি জানিবলৈ দিয়ে মন্ত্ৰী পৰিমল শুক্লবৈদ্যই।